নমস্কাৰ মই দীপাংকৰ ৰয় এণ্ড ব্লগছ অফ দীপাংকৰ ৰয়ৰ আন এটি ভিডিঅ'লৈ আপোনাৰ সকলোকে মই স্বাগতম জনাইছোঁ। আজিৰ এই ব্লগটোত মই আপোনালোকক লৈ যাম ভোগালী বিহু খাবলৈ, ৰঙিয়া, গড়েশ্বৰ, তাৰপিছত শিঙিমাৰী। গতিকে বলক সময় নষ্ট নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ওলাওঁতে ওলাওঁতে দেৰি হৈ গৈছিলে, বাট আমাৰ কপাল ভাল যে আমি শৰাইঘাট ব্ৰিজৰ ওপৰত ট্ৰাফিক নাপালোঁ। তাৰপিছত আমাৰ কলিতাদাই মোক ছাজেশ্যন দিলে যে ভিতৰেদি এটা শ্বৰ্টকাট আছে, গৈ কিনে ডিৰেক্ট কমলপুল ওলাব পাৰি। সঁচাকৈ শ্বৰ্টকাটটো বিৰাট ধুনীয়া আছিলে, মইতো বিৰাট এনজয় কৰিলোঁ, বহুত ফটো ক্লিকছ কৰিলোঁ। চ' গৈ পাওঁতে পাওঁতে অলপ এন্ধাৰ হৈ গ'ল, ফাইনেলি ৰঙিয়া আহি পালোঁ। আপোনালোকে দেখা পাই আছে, তাত লিখা আছে আই লাভ ৰঙিয়া। চ' যিহেতু এন্ধাৰ হৈ গৈছিলে আৰু আমাৰ উৰুকাৰ নাইট আৰম্ভ হ'ব, চ' মই গৈ দৌৰাদৌৰিকৈ খানাত লাগি গ'লোঁ। কি কি আছে? আপুনি বনাইছে? ওকে, থেংক ইউ। কি হৈ আছে ইয়াত? মাছ আমি যোনটো বনাম সেইটো কৈ আচ্ছা, এইটো কি হয়? খাহীৰ মাংস আমি অলৰেডি বনাই আহিলো। গাহৰি কিন্তু ফ্ৰাই কৰি আছো মই। গাহৰি বনালে বেছিভাগ মই তেল ইউজ নকৰোঁ, গাহৰি নিজৰে তেল থাকে। চ' হৈ আছে, মাটন হৈ গ'ল, আমি অলৰেডি মাটন বনালোঁ, এতিয়া আকৌ গাহৰি। গাহৰিখিনি ফ্ৰাই হৈ আছে, ইয়াত গোটেই মছলাখিনি আছে, আপোনালোকে দেখা পাই আছে। বাকী হৈ গ'লে আপোনালোকক দেখাম। এতিয়া বৈদ্য ইয়াত ধোৱা একদম চকু মেলিব পৰা নাই। জেং কোডাল নেকি এইটো নাম? এতিয়ালৈকে মই বনালো মাটন, তাৰপিছত বনাইছো পৰ্ক, আৰু এতিয়া আমি বনাই আছো। আমি মানে আমি বুলি কলো, আমাৰ কলিতা ছাৰো আছে আমাৰ লগত, কলিতা দা, কলিতা দা আছে, কলিতা দাই এতিয়া বনাই আছে মাছ। চ' আমি আজি কি কি খাম? পৰ্ক, মাটন, মাছ আৰু চিকেনো আছে। চিকেনটো মই বাৰু বনোৱা নাই, আমি বনোৱা নাই, এইটো বেলেগ কোনোবাই বনাইছে। চ' আমি চব খাম, বাকী আপোনালোকক দেখুৱাই আছোঁ। ইমান দূৰলৈকে আহে নেকি এইটো? থাকিব নোৱাৰা তুমি এতিয়া? নমস্কাৰ, মই দীপাংকৰ ৰয়। মোৰ তৰফৰ পৰা সমূহ অসমবাসীলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আপোনালোকে বাৰু ভোটৰাৰ আঠাৰে এনেকৈ ফুৱাই পাইছিলেনে? মই কিন্তু সৰু থাকোঁতে বহুত এনজয় কৰিছিলোঁ। আজিকালি বাৰু বজাৰত বেলেগকৈ কিনিব পায়, চ' মই পাহৰিলোঁ। ফাৰ্ষ্ট টাইম মোৰ মিছ হৈ গ'ল, ছেকেণ্ড টাইম মই ট্ৰাই কৰি আছোঁ, হ'ব চাগে। ফাইনেলি ওলাল এটা দুটা। বিহু, বিহুততো দৈ চিৰা খাবই লাগিব। মই কিন্তু খাই বিৰাট ভাল পাওঁ আৰু বিৰাট হেলদি হয়। আপোনালোকে বাৰু খাই কেনেকুৱা পায় মোক কিন্তু কমেণ্টত জনাব। হেল্ল', চ' এতিয়া মই গৈ আছোঁ ৰঙিয়াৰ পৰা গড়েশ্বৰ বিহু খাবলৈ। তাত গৈ মই কি কি কৰিছোঁ এই গোটেইখিনি মই আপোনালোকক দেখুৱাই আছোঁ। তেতিয়ালৈকে আপোনালোকে এই ভিউটো এনজয় কৰক।
গড়েশ্বৰ হাৰিজোৰা গাঁৱত আহি পালোঁ, শুনা পালোঁ ক'ৰবাত দূৰত মাইকত মাইনা এনেকুৱা নহয় বজি আছিলে। গৈ কিনে চালোঁ যে তাত হাধৰা খেল চলি আছে। মই কিন্তু আজিলৈকে কেতিয়াও খেলা নাই, প্ৰথমবাৰৰ বাবে খেলিছোঁ। সঁচাকৈ বিৰাট ভাল লাগিলে, হাত ধৰিব নোৱাৰিলোঁ। কিন্তু হাৰিজোৰা ৰাইজ চবে ইমান বেছি এক্সাইটেড হৈ আছিলে তেখেতসকলৰ লগত। মই এই খেলটো খেলি বিৰাট ভাল পাইছোঁ আৰু থেংক ইউ ছ' মাছ মোক তাত অংশগ্ৰহণ কৰিব দিয়াৰ বাবে। এতিয়া আমি ইয়াত আহিছোঁ বগৰী পাৰিবলৈ। গাঁৱত থকাৰ এইটোৱে মজা, ধুনীয়াকৈ ইয়াত বগৰী গছজোপা আছে, ইমান মিঠা সব। আমি এতিয়া ইয়াত বগৰী পাৰিম। আমাৰ মামী ব্যস্ত বগৰী পাৰাত, বৰ ফূৰ্তি পাইছে তেখেতে। এইটো বম ডাঙৰ, কি কি কয় এইটো? এইটো মাগুৰৰে তোমাৰ, এইটো অলপ মানে হাইব্ৰিড মাগুৰ আৰু তোমাৰ। চোৱাচোন হেৰাই গ'ল, আচ্ছা ইয়াতে আছে। ফেমাছ মা কৰাই নাগে আৰু, তুমি খাই না। বৰ্তমান মই আছোঁ শিঙিমাৰীত, আহক আপোনালোকক অলপ খেতি দেখাওঁ। গোটেই খেতিৰ ব্লগ এটা কৰি আছো মই, এনেকৈ গাজৰ ওলোৱা দেখিম। বাহান ওলাই মজা কিন্তু লগলে খাব লাগবো, কিন্তু নিকে দুদিন দেখি একো লাগবো। তুমি যদি কালি খাব বন্ধাকবি, ফুলকবি, বিন আৰু আমাৰ কি আছে, বেঙেনা, শিঙিমাৰীৰ পৰা আহি পালো গড়েশ্বৰ হাৰিজোৰা গাঁৱত। তাত সৰুকৈ হ'লেও খুব সুন্দৰকৈ বিহু নৃত্য প্ৰতিযোগিতা আয়োজন কৰিছিলে, তাত মই সহযোগ কৰিব পাই বিৰাট বেছি সুখী। ধন্যবাদ সকলোকে মোক তাত সহযোগ কৰিবলৈ সুবিধা কৰি দিয়াৰ বাবে। চ' এইখিনি আছিলে মোৰ ভিউ ব্লগ। থেংক ইউ ছ' মাছ মোৰ ব্লগটো শেষলৈ চোৱাৰ বাবে। আকৌ আহিম আপোনালোকৰ মাজলৈ আৰু এটা নতুন ব্লগ লৈ। তেতিয়ালৈকে আপোনালোকে ভালকৈ থাকক, সুস্থ হৈ থাকক। পুনৰবাৰ মোৰ তৰফৰ পৰা আপোনালোক সকলোলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তাৰা